নমস্কার নিঃসন্ধানীসকল, আপোনালোক কেনে আছে? আপোনালোকৰ বাবে আজি মই ষ্টাফ ছিলেকশ্যন কমিশ্যন SSC-ৰ আণ্ডাৰত ভেকেঞ্চি খালী হোৱা 4,300 পোষ্টৰ বিষয়ে ক'বলৈ ওলাইছোঁ। লাষ্ট ডেট আহি পাইছে, সেয়েহে মই আপোনালোকক এইটো আপডেট দি দিওঁ। আপোনালোকে লাষ্ট সময়ত হ'লে এপ্লাই কৰিব পাৰিব, অল ইণ্ডিয়া এপ্লাই কৰিব পাৰিব। 30 আগষ্টলৈকে সময়সীমা আছে, গতিকে আপোনালোকে এপ্লাই কৰিলে সোনকালে গৈ এপ্লাই কৰিব পাৰিব। আপোনালোকে চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হ'ব, 4,300 পোষ্ট আছে, ছাব ইনস্পেক্টৰৰ পোষ্ট হ'ব, অল ইণ্ডিয়া এপ্লাই কৰিব পাৰিব। www.ssc.nic.in এইটো অফিচিয়েল ৱেবছাইট, তাত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব, অনলাইন এপ্লাই কৰিব লাগিব। আপোনালোকে ছাব ইনস্পেক্টৰ এক্সিকিউটিভ মেল পুৰুষৰ বাবে দিল্লী পুলিচ 228 পোষ্ট আছে, ছাব ইনস্পেক্টৰ এক্সিকিউটিভ ফিমেলৰ বাবে দিল্লী পুলিচ 112 পোষ্ট আছে, আৰু ছাব ইনস্পেক্টৰ GD-ৰ বাবে 3,960 পোষ্ট আছে। আৰু আপোনালোকে যিকোনো ডিগ্ৰী কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এজৰ ক্ষেত্ৰত 20-25 বছৰলৈকে দিয়া হৈছে ৰিলে আপোনাৰ এজ। চেলেৰী 35,400 পৰা দিব আপোনালোকৰ চেলেৰী। আৰু ছিলেকশ্যন হ'ব কম্পিউটাৰ বেছড, এটা এক্সাম হ'ব পেপাৰ 1-on, আৰু আপোনালোকৰ ফিজিকেল টেষ্ট এটা হ'ব, আৰু তাৰপিছত ডেছক্ৰিপটিভ পেপাৰ এটা হ'ব পেপাৰ 2-ত। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত আপোনালোকে আডাৰ কেণ্ডিডেট হ'লে আপোনালোকে 100 টকা, SC ST ওমেন হ'লে নীল কোনো ধৰণৰ নালাগে। এপ্লাই কৰিব বিচাৰিলে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব। SSC নটিফিকেশ্যনটো আপোনালোকে চাব লাগিব, গোটেই নটিফিকেশ্যনখন এটা এটা পইণ্ট পঢ়ি চাব, আপোনালোকক অনুৰোধ জনাওঁ। পইণ্টবিলাক পঢ়ি চাই তাৰপিছতহে এপ্লাই কৰিব, কিন্তু নটিফিকেশ্যনখন নপঢ়াকৈ এপ্লাই নকৰিব। তাৰপিছত অনলাইন ফৰ্ম এখন থাকিব, সেইখন ফিল আপ কৰিব লাগিব, তাৰপিছত আপোনালোকে ছাবমিট কৰিব লাগিব। যি যি ডকুমেণ্ট বিচাৰে সেইবোৰ দি আপোনালোকে ছাবমিট কৰিব লাগিব। আৰু এটা কৈছে লাষ্ট ডেটৰ কাৰণে আপোনালোকে ৱেইট কৰিব নালাগে, পাৰিলে সোনকালে এপ্লাই কৰিব লাগে। কিন্তু আপোনালোকৰ মই লাষ্ট ডেটত আপোনালোকক মনত পেলাই দিছোঁ যাতে সোনকালে এপ্লাই আপোনালোকে কৰি লয়। গতিকে আপোনালোকে চাই লওক, 30 তাৰিখলৈকে লাষ্ট ডেট আছে, সোনকালে এপ্লাই কৰিলেও নটিফিকেশ্যনখন এবাৰ ভালকৈ পঢ়ি চাব, তাৰপিছত এপ্লাই কৰিব। এইটো ৱেবছাইটটো এবাৰ আপোনালোকে নোট ডাউন কৰি লওক, এইটো ৱেবছাইট। গতিকে আজি ভিডিঅ'টো ইমানখিনি, ভিডিঅ'ত ভাল লাগিলে লাইক কমেণ্ট কৰিব, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে। আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।